Hello friends, welcome back to BHADRAIASACADEMY. So, ami kali Assam history kali part to jitu saislu hetu asile mythological period or story khini. Tar pasot ami aji lecture to tare continuous eta topic discuss korim, that is the nomenclature of Assam. It is wa Assam or agot kiba eta to naam asile, it was not ke original porai Assame naam to paisu ami. So, it was known as 𝗏𝗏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 𝗏
বুলি জানিছিলো ইন দ্য মহাভাৰতা অলসো অসমৰ নামটো আমি প্ৰাগজ্যোতিষপুৰ বুলি গম পাইছিলো আৰু এনেকুৱা কোৱা হয় যে ব্ৰহ্মা the Lord Brahma started the calculation of stars from this region আৰু প্ৰাগজ্যোতিষপুৰৰ যিটো লিটাৰেল মিনিং হয় এডৱাৰ্ড গেটৰ মতে কৈছিলে যে প্ৰাগ মানে হৈছে ফৰ্মাৰ ওকে আৰু যিটো জ্যোতিষ হয় ইট মিন্স এষ্ট্ৰলজি সো দ্য সিটি অফ ইষ্টাৰ্ণ এষ্ট্ৰলজি বুলি কোৱা হয় ইন দ্য লিটাৰেল সেন্স ওকে সো এনেও আমাৰ অসমৰ নামটো এষ্ট্ৰলজি তোমাৰ তান্ত্ৰিক বিদ্যা হেবিলাকৰ লগত এটা সিগনিফিকেন্স সদায় এছ'চিয়েট হৈ আছে তো সেই কাৰণে ইয়াৰ অৰিজিনটো আমি এষ্ট্ৰলজিৰ লগত এছ'চিয়েট কৰিব পাৰো এণ্ড সোৰ্সেছ বিলাকতো এই নামটো এনেকে দিয়া হৈছে ঠিক আছে নেক্সট ইজ ইউৰ কামৰূপা বুলি নামটো কেনেকে অৰিজিনেট হ'ল ইট ইজ অলসো এছ'চিয়েটেড উইথ আ মাইথলজিকেল ষ্টৰী কামৰূপৰ নামটো কেনেকে হ'ল ইয়াতে কোৱা হয় যে কামৰূপ মানে কামদেৱৰ ৰিভাইভেল এই যিটো ৰূপ মানে কি হৈছে ফৰ্ম কামদেৱৰ ৰিভাইভেল বোলে ইন দিস ল্যান্ড মানে প্ৰাগজ্যোতিষপুৰত এই জাগাটকৰ কামদেৱৰ ৰিভাইভেল হৈছিলে সেই কাৰণে ইট ইজ কল্ড এজ কামৰূপা আচ্ছা কামদেৱৰ ষ্টৰীটো কি আছে শিৱজী আৰু পাৰ্বতীৰ লগত এছ'চিয়েট পাৰ্বতীৰ যেতিয়া ডেথ হৈছিলে তেতিয়া শিৱজী বহুত খঙত আছিলে তেতিয়া তেওঁ তাণ্ডৱ ডান্স কৰিছিলে সো তেওঁক ঠাণ্ডা কৰিবলৈ কামদেৱে এটা বেলেগ এটা ৰূপ লৈ আহিছিলে but Shivji was already enraged in anger আৰু তেতিয়া তেওঁ নিজৰ থাৰ্ড আই পৰা কামদেৱক ডিস্ট্ৰয় কৰি দিছিলে আৰু তাৰ পাছত তেওঁ বুলে যিটো নতুন ফৰ্ম যিটো নতুন ৰূপ লৈছিলে এই ৰিজনটোত লৈছিলে সেই কাৰণে এই ৰিজনটোৰ নাম হৈছে কামৰূপা then let's come to the modern name Assamৰ যিটো নাম হয় it was associated with Assam লগত এছ'চিয়েট আৰু এনেকুৱা কোৱা হয় যে এই নামটো বুলে আহোমসকল আহাৰ পাছতহে এই জাগাডখৰৰ নাম এনেকুৱা নামত মাতা হয় বুলি কয় আসামৰ যিটো নাম হয় এটো আহোম কনকুৱেৰ যেতিয়া কৰিছিলে আমাৰ এই ৰিজনটো তাৰ পিছতহে এই ওয়াৰ্ডটো হে কনকুৱেৰাৰ্ছ খিনিৰ লগত ইউজ কৰা হয় ইভেন ইন দা কোৰ্স লিটাৰেচাৰ অলসো তাহাতিও এই নামটো বিকজ আগতে তাহাতি প্ৰাগজ্যোতিষপুৰ কামৰূপা নগৰ এইবিলাকে ইউজ কৰিছিলে বাট আহোমসকল যেতিয়া ইনভেড কৰিছে তাৰ পাছতহে এই জাগাডখৰৰ নাম আসাম বুলি কোৱা হয় আৰু এনেকুৱা কোৱা হয় যে ব্ৰিটিছসকলে আহি আসাম নামটোৱে ইংলিছ এটা ভাৰ্জন দি দিছে আসাম বুলি বাট ইয়াৰ একো লিখিত এভিডেন্স নাইকিয়া ওকে সিন্স এটো নেমিঙৰ হয় আসামৰ নমেনক্লেচাৰ হয় সো তাতে বেলেগ হিষ্টৰিয়ানছ বিলাকে বেলেগ হিচাপত ক্লেম কৰিছে বাট ইয়েস প্ৰাগজ্যোতিষপুৰ আৰু কামৰূপা মাইথলজিকেল পিৰিয়ডৰ লগত এটাচ হৈ আছে ওকে দিস ইজ দ্য নেমিং অফ দ্য ৰিজন অফ আসাম অৰ প্ৰাগজ্যোতিষপুৰ অৰ কামৰূপা ঠিক আছে নাও লেট us come to the next topic that is your boundary of Kamrupa etia agor homoyot since agor dinot ki hoisile no the rivers were mostly used for the demarcation of the boundaries because rivers bilak easily use kora hoy boundary bilakok demarcate koribole between the kingdoms because rivers bilak ki hoy natural boundary form kore beleg kingdomor majot he karone agote jitu boundary asle Kamrupar he boundary to according to kuntu source ot dia hoise hetu important hoy kalika puranot dia hoise je amar okhomor jitu boundary asle etu sarita bhagot divide kora hoisle kampit ratnapit swarnapit aru somar এতিয়া তোমালোকে যদি এটা ৰাফ এস্টিমেটত চোৱা এনেতো তোমালোকে ক'ব পাৰিবা যে western most boundary of Kamrupa region was extended towards Karatoya river Karatoya নদীখন বুলে আমাৰ কামৰূপৰ western most boundary বুলি কোৱা হয় আৰু Karatoya যদি এতিয়াৰ দিনত চোৱা যোনফালেদি ফ্লো হৈছিলে একদম বেংগলৰ ওচৰত আৰু এতিয়াৰ যদি দিনত চোৱা হে নদীটো ৰিজেম্বল কৰে তিস্তা ৰিভাৰ ওকে এতিয়া যদি চোৱা ফ্লো বা ৰিজনটো যদি চোৱা Karatoya river to nearby তিস্তা river নিচিনাই ফ্লো কৰিছিলে তিস্তা river নিউজত থাকে because India আৰু বাংলাদেশৰ মাজত dispute হয় because of the sharing of the Tista river কৰপৰা originate হয় Sikkim Himalayasৰ ওচৰত Tibetor ওচৰ regionটো পৰা originate হয় West Bengalৰ ফালেদি flow হয় then কত গুচি যায় বাংলাদেশত গুচি যায় and then it drains into Bay of Bengal আৰু Tista river নিউজত এটো কাৰণে থাকে because Tista river sharing issue হয় between Bangladesh and India okay
Okay, এতিয়া চোৱা তোমাক মই কি কৈ আছিলো sorry between your states West Bengal okay dispute হৈ থাকে okay now let us come ke boundary to কি কৈ আছো Kampit Ratnapit Swarnapit আৰু Somarpit rivers were mostly used earlier in the ancient days to demarcate the boundaries between the kingdom এতিয়া চোৱা এটো western boundary to আমাৰ কি আছে Karatoya river মানে Kamrupor regionৰ যেটো western most boundary আছে এটো Karatoya river লকে extended আছে তাৰ পাছত তেনেকে যদি ডিভাইড কৰা হেখিনি কামপিট বুলি কব পাৰা কামপিট বুলি কব পাৰা তাৰ পাছত কি আছে নেক্সট ইম্পৰ্টেন্ট বাউন্ডাৰী ইজ ইয়ৰ ৰত্নপিট এনেকে যদি ৰিভাৰ্সতে ডিভাইড কৰা ৰত্নপিট দেন নেক্সট বাউন্ডাৰী আমাৰ কি আছে Swarnapit then your Somarpit এখিনি কিমান লকে আহিব জানানে ৰাফ এস্টিমেটত যদি চাবলে যোৱা লখিমপুৰৰ ওচৰা-ওচৰি এৰিয়া লকে কামৰূপৰ ৰিজনটো আছে বুলি এই বাউন্ডাৰী গিটাৰ হিচাপত যদি চোৱা ৰাফ এস্টিমেট টিল লখিমপুৰ এৰিয়া লকে তোমালকে চাব পাৰা তাৰমানে এক্সট্ৰিম যি গিটা এৰিয়া আছে এতিয়া হদিয়া ৰিজন বা হিখিনি ৰিজন হেখিনি কামৰূপা নগৰত মেবি নাছিলে ৰাফ এস্টিমেটত যদি এই পিট গিটাৰ হিচাপত বাউন্ডাৰী চাবলে যোৱা এই লখিমপুৰৰ আখেপাখে হে ৰিজনটো এক্সটেন্ড হৈ আছে ঠিক আছে So since it's a part of your mythological period তোমালোকে এটা rough estimate ৰাখি থব পাৰা যে পিট কিটাৰ হিচাপত এৰিয়া খিনি কোনখিনিৰ পৰা কোনখিনি লকে extend কৰিছিলে okay now let us come to history since this is a part of prehistory and proto history we will come now in the proper history okay আমাৰ অসমত history মই কালি ক্লাছত কৈছিলো যে আমাৰ অসমত history কেতিয়াবা start হয় from the Varman dynasty 4th century পৰা আমাৰ অসমত proper history start হয় তাৰ মানে history মানে কি হ'ব proper আমি তাত archaeological evidence পাম proper কতবা লিখিত ভাবেও পাম যে yes হি dynasty টো rule কৰিছিলে okay now let us come to our Varman dynasty so 4th century বুলি কৈছে তাৰ মানে 350 AD পৰা 650 লকে এই dynasty টো rule কৰিছে 350 to 650 AD okay now common era আমি হুমাই গৈছো আৰু proper history আমাৰ অসমত start হৈ গৈছে Now, founder কোন হয়? Founder was Pushya Varman এই dynasty টো found কৰিছিলে আৰু Pushya Varman কৈছিলে যে তেওঁলোকৰ origin টো কি বুলি কৈছিলে Bhoma dynasty লগত তেওঁলোকে নিজৰ origin টো কৈছিলে associated with Narakasur founder of Bhoma dynasty আৰু এই dynasty টো কৰাবলে origin হৈছে Pushya Varmanৰ dynasty তেনেকে তাহাতি claim কৰিছিল okay now এইটো সময়ত আমাৰ ইন্ডিয়াৰ other parts ত কোনে rule কৰি আছিল majorly the Gupta empire ইয়াতে মই map দিছো তোমালোকে ইয়াতে empire area টো চাব পাৰা যে Gupta empire ওচত কিমান এটা vast এটা kingdom আছিল during that period of time যেতিয়া আমাৰ north eastত অসমত কি আছিল Varman dynasty so হেতু টাইমত Gupta empire আছিল so আমি কি কম যে Varman dynasty contemporary dynasty কি আছিল the Gupta empire okay Gupta empire বুলি কলে আমি Gupta empire of founder বুলি কাকো Sri Gupta but the real founder of the Gupta dynasty will be Chandragupta okay Chandragupta আমি real founder বুলি কও but কিছুমানত কোৱা হয় যে starting of this empire was done by Sri Gupta but proper establishment of that empire was done by Chandragupta তাৰপাছত চোৱা এতিয়া Pushya Varmanৰ সময়ত তেওঁৰ contemporary ruler কোন আছিল এটো আমাৰ কাৰণে important হৈ যায় Samudragupta was the contemporary ruler of Pushya Varman তাৰ মানে Pushya Varman যেতিয়া Varman dynasty rule কৰি আছিল তেতিয়া Gupta empire ruler কোন আছিল Samudragupta okay এতিয়া চোৱা মই কালি কৈছিলো যে তোমাৰ Varman dynasty এটা যে dynasty আছে আমাৰ কামৰূপত তেনেকুৱা mention টো আমি কোড পাইছিলো Gupta inscriptions ত পাইছিলো Gupta inscription মানে Allahabad inscriptions of Samudragupta তাতে actually আমি mention পাইছিলো যে তোমাৰ Varman dynasty বোলা এটা dynasty আছে as a frontier kingdom as a tributary ruler হিচাপত Varman dynasty ruler আছিল and plus Varman dynasty plus Doboka kingdom এবিলাক একেলগে অকল Varmanৰ dynasty mention নাছিল along with that the Doboka kingdom was also mentioned okay now এতিয়া চোৱা Samudragupta বুলি কওঁতে Samudragupta আমি আৰু এটা নামে দি জানো he is also called as the Napoleon of India okay Samudragupta is also called as Napoleon of India এতিয়া চোৱা যেহেতু Varman dynasty contemporary হয়
মানে গুপ্তা এম্পায়াৰ এণ্ড বাৰ্মান ডাইনেষ্টি কণ্টেম্পৰেৰী হয় তেতিয়াহ'লে গুপ্তা এম্পায়াৰৰ বহুতখিনি বস্তু বহুতখিনি ইনফ্লুৱেঞ্চ আমি বাৰ্মান ডাইনেষ্টিত পাম ফৰ এক্সাম্পল পুষ্য বাৰ্মান যেতিয়া ৰজা বনিছিলে তেতিয়া গুপ্তা ৰজাবিলাকে যেনেকৈ টাইটেলছ এডপ্ট কৰিছিলে মহাৰাজা বা ৰাজা ৰাজেশ্বৰ চক্ৰৱৰ্তী তেনেকুৱা ধৰণৰ টাইটেলছবিলাক এই বাৰ্মান ডাইনেষ্টিৰ ৰুলাৰ্ছবিলাকেও লৈছিলে ইভেন Pushya Varman also adopted such kind of titles during his reign. Okay, so Gupta Empire influence kini ami Varman dynasty pam like the adoption of the popular titles among the kings. Okay, now so Samudra Varman next ruler mane Samudra Varman was the son of Pushya Varman. Aru so এটা সোয়া কন্টেম্পৰেৰী ৰুলাৰ কোন হয় সমুদ্ৰগুপ্তা হয় সো সমুদ্ৰগুপ্তা আৰু সমুদ্ৰ বৰ্মন নামটো ৰিজেম্বল কৰিছে তাৰ মানে কি হয় ইনফ্লুৱেন্স ওকে ইউ ক্যান সি দ্য ইনফ্লুৱেন্স অফ দ্য গুপ্তা ডাইনেষ্টি ইন দ্য বৰ্মন ডাইনেষ্টি নেক্সট ইম্পৰ্টেন্ট ৰুলাৰ ইজ বালা বৰ্মনৰ সময়ত এটা ইম্পৰ্টেন্ট বস্তু কি হৈছিলে জানানে বালা বৰ্মনৰ সময়ত এটা ইম্পৰ্টেন্ট বস্তু হৈছিলে যে ম্যাৰেজ এলায়েন্স এষ্টাব্লিছ কৰিছিলে উইথ the king of Kashmir ৰজাজনৰ লগত marriage alliance establish কৰিছিলে and কাক বিয়া দিছিলে বালা বৰ্মনৰ daughter অমৃতা প্ৰভাৰ বিয়া দিছিলে with the king of Kashmir okay আৰু king of Kashmir হে ৰজাজনৰ নাম কি আছিলে ৰজাজনৰ নাম আছিলে মেঘা বাহানা ৰজাজনৰ নাম আছিলে মেঘা বাহানাৰ লগত বালা বৰ্মনে নিজৰ ডটাৰৰ বিয়া দিছিলে আৰু তেতিয়া কয় যে যেতিয়া অমৃতা প্ৰভাৰ বিয়া দিছিলে তেতিয়া তেওঁ যেতিয়া গৈছিলে তেতিয়া তেওঁ নিজৰ লগত এজন বুদ্ধিষ্ট মংককো লৈ গৈছিলে তাৰ মানে আমি কি বুজো আচ্ছা ইয়াতে তোমালোকে কি বুজা সোৱা ইয়াতে তোমালোকে এটা বস্তু নোটিস কৰিব পাৰা যে একচুয়ালি আমাৰ ইয়াতে বুদ্ধিজমৰ ইনফ্লুৱেন্স কেতিয়াৰ পৰা ষ্টাৰ্ট হৈছে বুলি কয় ভাস্কৰ বৰ্মনৰ সময়ত আমি যেতিয়া চাম ভাস্কৰ বৰ্মন তেতিয়া তেওঁ সময়ত হিউৱেনচাং আহে ন আমাৰ অসমলে আৰু বুদ্ধিজমৰ ইনফ্লুৱেন্স ষ্টাৰ্ট হয় বাট নহয় একচুয়ালি এটো যদি তুমিলোকে সোৱা বালা বৰ্মনৰ ষ্টৰীটো যদি সোৱা ইট মিন্স বুদ্ধিষ্ট মংক এজন যদি অমৃতা প্ৰভাৰ লগত গৈছে তাৰমানে হিউৱেনচাং আহাৰ আগৰ পৰাই আমাৰ অসমত বুদ্ধিজমৰ ইনফ্লুৱেন্সটো ষ্টাৰ্ট হৈ গৈছিলে ওকে তো এনালাইসিস কৰি যদি তোমালোকে পঢ়া হিষ্ট্ৰীটো ইট বিকামস ভেৰি ইন্টাৰেষ্টিং সাবজেক্টস ওকে তোমালোকে হিষ্ট্ৰীটো এটা ডাল সাবজেক্ট বুলি কেতিয়াও নপঢ়িবা একচুয়ালি হিষ্ট্ৰী ইজ আ ভেৰি ইন্টাৰেষ্টিং সাবজেক্ট তোমালোকে যদি ভিজুৱেলাইজেশ্যন কৰি পঢ়া মেপিঙৰ থ্ৰু দি যদি পঢ়া লোকেট কৰি যদি পঢ়া তোমালোকে মাইন্ড ম্যাপ যদি বনোৱা আচ্ছা এটো ডাইনেষ্টি ইয়াত আছে এটো ডাইনেষ্টি আছে প্ৰক্সিমিটি আছে তো প্ৰক্সিমিটি থাকিলে কি হ'ব ক্লোজ প্ৰক্সিমিটি থাকিলে হে কিংডম বিলাকৰ মাজত কনফ্লিক্ট হ'ব হে কিংডম বিলাক এক্সপান্ড কৰিবলৈ ট্ৰাই কৰিব হে কিংডম বিলাকৰ ইয়াতে ইনফ্লুৱেন্স হ'বলৈ ষ্টাৰ্ট কৰিব ঠিক আছে আমি যেনেকৈ আগবাঢ়ি আগৰ ক্লাছ কিটা চাম তেতিয়াও আমি চাম যে কেনেকৈ আহোম আৰু মোগলৰ কনফ্লিক্ট ষ্টাৰ্ট হৈ গ'ল যেতিয়া কোচ কিংডমত আহি গ'ল আহোমসকল আহি গ'ল বা মোগলসকলে কোচ কিংডম ল'লে বা আহোমসকলে ল'লে তেতিয়া ডাইৰেক্ট কনফ্লিক্ট হৈ যায় আহোম আৰু মোগল সকলৰ লগত সো তোমালোকে যেতিয়া মাইন্ডত এটা বস্তু যেতিয়া তোমালোকে এনালাইসিস কৰি থাকিবা মাইন্ডত যেতিয়া ম্যাপখন ৰাখিবা তেতিয়া হিষ্ট্ৰী বিকামস ভেৰি ইজি সো তোমালোকে যদি হিষ্ট্ৰীটো এনালাইসিস কৰি পঢ়া এন্ড উইথ আ কনসেপ্ট অফ why তোমালোকে হিষ্ট্ৰী নট অনলি about facts and figures বুলি নপঢ়িবা কেতিয়াও হিষ্ট্ৰীত facts and figures ৰ লগত why কনসেপ্টটো দি যদি তোমালোকে পঢ়া then history becomes very interesting for all of you okay so সোৱা আমি কত আসলো বালা বৰ্মনত আসলো বালা বৰ্মনৰ ষ্টৰী কি হয় যে তেওঁ সময়ত ফাৰ্স্ট টাইম নৰ্থ ইণ্ডিয়ান ৰুলাৰৰ লগত ম্যাৰেজ এলায়েন্স এষ্টাব্লিছ কৰিছে কাশ্মীৰৰ লগত ম্যাৰেজ এলায়েন্স এষ্টাব্লিছ কৰিছে বালা বৰ্মনৰ ডটাৰক বিয়া দিছে ঠিক আছে নাও কল্যাণ বৰ্মনৰ সময়ত এটা ইম্পৰ্টেন্ট ডেভেলপমেন্ট কি হৈছিলে যে কল্যাণ বৰ্মনে এটা চাইনালে ডিপ্লোমেটিক মিশন এটা ফাৰ্স্ট টাইম কামৰূপী ৰজা ডিপ্লোমেটিক মিশন সেন্ড কৰিছে টু চাইনা দ্যাট ইজ অলসো দ্যাট শুড বি নোটেড হিয়াৰ যে কল্যাণ বৰ্মনে এটা ইম্পৰ্টেন্ট মিশন পঠাইছিলে চাইনালে মহাভূতি বৰ্মনে কি কৰিছিলে মহাভূতি বৰ্মনে এটা ৰিজন যেটো গুপ্তা সকলৰ আন্ডাৰত আছে পুন্দ্ৰাবৰ্ধনা ৰিজন বুলি কয় দ্যাট ওয়াজ ইন ইয়োৰ নৰ্থ বেংগলৰ যেটো এৰিয়া আছে পুন্দ্ৰাবৰ্ধনা হে এৰিয়াটো বুলে বৰ্মন ডাইনেষ্টিৰ আন্ডাৰত লৈ আহিছিলে আৰু হে এৰিয়াটো একচুয়ালি আন্ডাৰ দা গুপ্তা কিংডম আছিল বাট তেওঁ হেখিনি ৰজাক ডিফিট কৰি নিজৰ আন্ডাৰত মানে বৰ্মন ডাইনেষ্টিৰ আন্ডাৰত পুন্দ্ৰাবৰ্ধনা ৰিজনটো লৈ আহিছিলে দ্যাট ইজ এছ'চিয়েটেড উইথ your Mahabhuti Varman okay now see
ভাস্কৰ বৰ্মনৰ সময়ত কি হৈছিলে ভাস্কৰ বৰ্মন was the last ruler and he was the most important ruler but ভাস্কৰ বৰ্মনৰ সময়ত কিছুমান important development হৈছিলে since he was the most important ruler of the Varman dynasty. Okay, Bhaskar Varmanok ami aru eta nameli janu Kumar Raja boli janu because jetia teo raja bonisle tetia teo bahut early age ote raja bonisle. Bhaskar Varmanor homoyot ami sobe janu je 𝗣𝗏𝗧𝗏 amar Assomole ahisle. 𝗣𝗏𝗧𝗏 visited Assam during the time of Bhaskar Varman aru teo jikhon book asile CUK book khonot teo Bhaskar Varmanor kingdomor bikhoye teo mention korisile. Okay, so aru teo Bhaskar Varmanok eta title disle the king of eastern India. Okay, that is also important je Bhaskar Varmanor homoyot 𝗣𝗏𝗧𝗏 amar Assomole ahisle plus teo kingdom to bikhoye mention korisile plus teo Bhaskar Varmanok eta title disle the king of eastern India. Plus aru ki hoisile Bhaskar Varman aru Harshar majot eta alliance hoisile Bhaskar Varman aru Harshar majot eta alliance hoisile against the king of Gaur. Gaur is a present day place Bengal wala area aru hetu karone Bhaskar Varmane Harshar logot alliance kori he Gauror jijon raja asile hejonok horwaisile. Okay, Shashank of Gaur raja jonor naam asile Shashank of Gaurok defeat korisile Bhaskar Varmane. Ekita kisuman important tumar concept ba point asile Varman dynasty raja bilakor bikhoye aru jikhini ami class ot discuss korisu hekhini upor moi duta tinta MCQ disu tumaloke try koriba attempt koribole aru class 2 jodi tumalokor bhal lage to tumaloke jodi buji paisa obviously tumaloke he question kitar answer dibo pariba. So first question moi disu which Kamrupi king have sent a diplomatic mission to China. Your answer tumaloke diba comment section ot diba aru hudiba kiba jodi doubt thake I will further explain the topic. Yate moi aru eta question disu which Gupta ruler is also called as the Napoleon of India. Very important agote kisuman question exam ot ei question to huda hoise je Napoleon of India kihor karone koa hoy he raja jonok. Thik ase. Next question, which Burman ruler is also called as Kumar Raja? Kumar Raja, kunjon rajak hua hoy, hetu tumaloke answer to diba. So that's all for today, guys. I hope this video is helpful for you. Thank you very much.